जिखुनु आनजाया मानो सारा दाबो हारिमुखौ बावगाराखै गुरुतो स्वास्थ्यबान ভাল কিন্তু 4.5 বছর হল গাখিরে দিয়া নাই आरो लोगोसे मोनसे बिराद डेन्जार निउस बेरफ्रुदों रायजोफोर एसामिस निउसाव मा बेरहोदों नैबे खौरांनि गेजेरजों नायजोबोब्ला निश्चय बुजिगोन বিটিসি নির্বাচনত অকলেই যুঁজিব বিজেপিয়ে ৰাজ্যিক ভিত্তিত ইউপিপিএলৰে থকা মিত্ৰতা নাথাকে বিটিসি নিৰ্বাচনত আগ্ৰাসী নীতি গ্ৰহণেৰে বিজেপিয়ে এই ঘোষণা কৰাৰ পাছত সলনি হ'ব নেকি বড়োভূমিৰ ৰাজনৈতিক সমীকৰণ বিপৰীত মেৰুত থকা বিপিএফৰে মিত্ৰতা কৰিব নেকি ইউপিপিএলে হঠাৎ পৰিষদীয় নিৰ্বাচনৰ ক্ষেত্ৰত মিত্ৰতা ত্যাগ কৰি মিত্ৰতা ভংগ কৰা বিজেপিক হলঠেকত পেলাবলৈ ঐক্যবদ্ধ হ'ব নেকি ইউপিপিএল আৰু বিপিএফ দুয়োটা দলক ঐক্যমতত অনাৰ ক্ষেত্ৰত আৰম্ভ হৈছে কুচকাৱাজ উদ্যোগ লৈছে খোদ নিখিল বড়ো ছাত্ৰ সন্থাই নিৰ্বাচনৰ প্ৰচাৰৰ মাজতেই বিপিএফৰ প্ৰধান হাগ্ৰাম মহিলাৰীৰ তাৎপৰ্যপূৰ্ণ মন্তব্য নাই আপসু তো সেইখিনি দায়িত্বটো লৈ আছে কথাও পাতিছে মোৰ লগত আপসুৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী ডিপেন বড়ো আৰু কনিম বসুমতাৰী দুইজনে আহি পেলাই মোৰ লগত কথা পাতিছে ইহঁতৰ কথাটো হ'ল দুটা পাৰ্টিয়ে মানে ইউনাইট হ'ব লাগে বা বড়ো জাতিয়ে ইউনাইট হ'ব লাগে সেইটো কথা লৈ পেলাই মোৰ লগত আলোচনা কৰিছে বিজেপি চৰকাৰৰ দিনত বিজেপিৰে মিত্ৰতা আছিল বিপিএফৰ তাৰ পাছত বিপিএফৰে মিত্ৰতা ভংগ কৰি ইউপিপিএলৰে মিত্ৰতা বিজেপিৰ বৰ্তমান বড়োভূমিত সাংগঠনিক ভেটি শক্তিশালী কৰি আঞ্চলিক দল দুটাক হলঠেকত পেলাবলৈ নতুন নীতি গ্ৰহণ কৰিছে বিজেপিয়ে অৰ্থাৎ এফালে যদি বিপিএফ আৰু ইউপিপিএলে বড়োভূমিৰ উন্নয়ন আৰু শাসনত থকাৰ স্বাৰ্থত মিত্ৰতাৰ ধৰ্ম সলনি কৰিবলৈ কুণ্ঠাবোধ নকৰে আনফালে আগ্ৰাসন বৃদ্ধিৰ বাবে বিজেপিয়েও মিত্ৰতাৰ নীতি সলনি কৰাৰ কুণ্ঠাবোধ নকৰে আনহাতে বিজেপি সভাপতি দিলীপ শইকীয়াই গ্ৰহণ কৰিছিল কৌশলী স্থিতি মিত্ৰতা নাথাকিলেও প্ৰমোদ বড়ো আৰু হাগ্ৰাম মহিলাৰীৰ বিৰুদ্ধে বিজেপিয়ে প্ৰাৰ্থী প্ৰক্ষেপ নকৰে বুলি মন্তব্য কৰিছিল অৰ্থাৎ ৰাজনীতিত সকলো সম্ভৱ তেনে পৰিপ্ৰেক্ষিতত বিটিসি নিৰ্বাচনত বিপিএফ আৰু ইউপিপিএলৰ মিত্ৰতা নহব বুলিও পোনছাতে ক'ব নোৱাৰি বুলি ৰাজনৈতিক চৰ্চা চলিছে তাৰ মাজতে হাগ্ৰাম মহিলাৰীৰ এই বিশেষ মন্তব্যই গ্ৰহণ কৰিছে বিশেষ তাৎপৰ্য হাগ্ৰাম মহিলাৰীয়ে মিত্ৰতা কৰিবলৈ আগবাঢ়িছে যদিও প্ৰমোদ বড়ো নেতৃত্বাধীন ইউপিপিএলে এই ক্ষেত্ৰত কি স্থিতি লয় তাৰ ওপৰতে নিৰ্ভৰ কৰিছে সকলো কিন্তু ইহঁতে কথা দিছিল যে প্ৰমোদ বড়ো আৰু হাগ্ৰাম মহিলাৰী এটা টেবুলত বহাব লাগে সেইকাৰণে ইহঁতে মোৰ ওচৰত আহিছিল যে হাগ্ৰামাই বা আলোচনা কৰিব না নাই তো মই কৈছোঁ মই কৰিম মই কনচেণ্ট দিছে মই কৰিম কিন্তু আজিলৈকে ইহঁতে প্ৰমোদ বড়ো আৰু মোৰ লগত একেলগে টেবুলত বহাব পৰা নাই আপসু প্ৰেচিডেণ্ট ছেক্ৰেটাৰী সম্ভাৱনা আছেনে নাই আগলৈ যদি প্ৰমোদ বড়োই মোৰ লগত বহে মোৰ আপত্তি কি থাকিব বড়োভূমিৰ দুই আঞ্চলিক দল একগোট হৈ বিটিসি নিৰ্বাচনত ৰাষ্ট্ৰীয় দলসমূহক পুনৰ শক্তি দেখুৱাবলৈ সাজু হৈছে নেকি বড়োভূমিৰ প্ৰধান ছাত্ৰ সংগঠন এফচুৰ তৎপৰতাৰ ফল কি হয় সেয়া সময়ে ক'ব কিন্তু মিত্ৰতা নহলেও বিটিসি নিৰ্বাচনত একক সংখ্যাগৰিষ্ঠতা লাভেৰে শাসনৰ গাদীত বহিব বুলি দাবী হাগ্ৰাম মহিলাৰীৰ আৰু দিলীপ শইকীয়াই সদ্যহতে দুদিন আগতে কৈছে যে আপোনাৰ বিৰুদ্ধে তেওঁলোকে কোনো প্ৰাৰ্থী নিক্ষেপ নকৰে বা প্ৰমোদ বড়োৰ এগেইনষ্টতো নকৰে এইটোক আমি কি ইংগিত বুলি ভাবিম নাই দিলীপ শইকীয়া ডাঙৰীয়াই কি মতলবত কৈছে মই নাজানো আৰু এইবাৰ 2025ত যিটো ছেপ্টেম্বৰ মাহত যিটো নিৰ্বাচন হ'ব এই নিৰ্বাচনত বিপিএফে 100% এবছলিউট মেজৰিটি পাব আজিৰ দিনত বিটিসি অঞ্চলত বিপিএফ দলৰ পজিশ্যনটো 1 নম্বৰত আছে আৰু 2 নম্বৰত বিজেপিৰ আছে 3 নম্বৰ 4 নম্বৰত কংগ্ৰেছ আৰু ইউপিপিএল